গাইজ চেনেল তো আজি মই তোমালোকক দেখাই দিম যে আমাৰ পঞ্চায়তৰ সন্মুখত যিখন কাম চলি আছে বা এতিয়া বহুদিন আগৰ পৰাই কাম চলি আছে এতিয়ালৈকে শেষ হোৱাই নাই কামটো তো এইটো আপোনালোকক আজি মই দেখাই দিম চাওক ৱাটাৰ চাপ্লাইৰ কামটো কেনেকৈ হয় ইয়ে হ'ল আমাৰ পঞ্চায়ত প্ৰথমতে আমি আমাৰ পঞ্চায়তৰ ছবিটো আপোনালোকক দেখাই লওঁ তাৰপিছত কামবিলাক দেখাই আছোঁ চাওক প্ৰায় সম্পূৰ্ণ কাম হৈ গৈছে আৰু ইটো হ'ল আমাৰ ৱাটাৰ টেংক পানীটো ওপৰত যায় যে জমা হৈ থাকিব সেইটোৰ ব্যৱস্থা হৈ আছে ইয়াত ওপৰত দেখাব লাগে ওপৰত চাওক এটা দেখাব লাগে না বহুত ডাঙৰ এইকাৰণে মানে মোবাইলত শ্ব' নকৰি আছে চাওক আৰু এইটো হ'ল আমাৰ ইয়াত কিবা হ'ব মই নাজানো আমাৰ মিস্ত্ৰী আছে এইটো সেই মিস্ত্ৰীজনে কৈ দিব অঁ না না ইয়াত কি হয় এইটো চেকনি বুলি কয় এইটো পানী অঁ হয় নেকি অঁ দাদা আপুনি না না আপুনি ইয়াত কিমান দিন ধৰি কাম কৰি আছে একদম আৰু কিমান দিন লাগিব না এইটো কামটো শেষ হৈ গ'ল কোনটো সূতাৰ কথা কৈ আছে নহয় মইতো দেখা পোৱা নাই ক'ত আছে এই সূতাখিনিৰ কথা কৈ আছে গাইজ চাওক আপোনালোকে এই সূতাখিনি বা এই দেখা আপোনালোকে দেখা পাইছে নে নাই এই সূতাখিনি কি কাৰণে তাত মানে ৰখি থৈছে আমাৰ মিস্ত্ৰীজনেও নাজানে তো মিস্ত্ৰীজনক সুধিছোঁ মই তাও নাজানে একো নাজানে তথাপিও নাজানে চাওক এইটো হ'ল আমাৰ প্ৰাইভেট লেট্ৰিন হ'ব মানে ইয়াত যিসকল মানুহ থাকিব মানুহ থকাৰ কাৰণে যিটো ঘৰ সেইটো হয় ঘৰ আৰু এটা ইফালে উঠিব সেইটো মানুহ প্ৰাইভেটৰ কাৰণে মানুহক মানে যিসকল মানুহৰ কাৰণে মানে ঘৰখিনি ৰখাই থ'ব মানে বনাই দিব তেওঁৰ কাৰণে এই যে টয়লেটটো দি দিছে এতিয়ালৈকে ইয়াৰ ফাউণ্ডেশ্যন ক্লিয়াৰ হোৱা নাই আমাৰ ইয়াত চাওক চালখিনি লগোৱা হোৱা নাই দৰ্জাখিনি বাতি বাকী আছে কালাৰিং কৰিব লাগিব চাওক আৰু ইয়াত আমাৰ যিজন মানুহক থাকিবলৈ দিব বা যিজন মানুহৰ কাৰণে যিজন মানুহৰ মাটিখিনি আছিলে যিজন মানুহক থাকিবলৈ দিব তেওঁৰ কাৰণে বিদ্যুৎ একেবাৰে ফ্ৰী আপোনালোকে চাওক ইয়াত ট্ৰেন্সফৰ্মাৰ লগোৱা আছে বিদ্যুৎ একেবাৰে ফ্ৰী একো অসুবিধা নাই তেওঁৰ বিদ্যুৎ লাইন বিল দিব নালাগে চ' ইয়াৰ পৰাই তেওঁলোকে চলিব পাৰিব অঁ না না আহকচোন অলপ ওপৰত ছাইডটো দেখাই দিব আপুনি অলপ ওপৰত যাওঁ আহকচোন সিটোৰ ওপৰত যাম অঁ সিটোত কিবা কিবি হৈ আছে সেইটো আপোনালোকে মোক চাই দিব অলপ দেখাই দিব বুজাই দিব না নাই মোক ওপৰৰ ছাইডত লৈ গৈ আছে ওপৰত কাম কিখিনি হ'ল কোনখিনি নহ'ল এইটো দেখাই দিব চাওক কেনেকুৱা চিন ইয়াত পানী জমা হৈ আছে ইয়াতো পানী জমা হৈ আছে একে চেম কণ্ডিশ্যন অঁ ফিনিচিং হৈ গ'ল অঁ আৰু এইখিনিয়ে এই দুটো কি এইটো পানী ফুটা আছে না ফুটাটো চাওক গাইজ ফুটাটো আপোনালোকে চালে অঁ না না আপুনি হাঁহি আছে কিয় হা ভিডিঅ'টো কি হ'ল চ' থেংক ইউ ভিডিঅ'টো বোলে আমাৰ মিস্ত্ৰী চাহাবক ভাল লাগিছে ঘৰটোত কি কৰে না নাই ঘৰটো কিহৰ কাৰণে দিছে এইটো এটা মানে এইটো মানুহ থাকিব মানে যিজনৰ মাটিটো হয় সেইজনৰ কাৰণে দি দিছে ইয়াতো নানা বিদ্যুৎ বিল ফ্ৰী একদম চাওক বিদ্যুৎ বিল বোলে ফ্ৰী ইয়াতটো আৰু কেনেকুৱা সুবিধা লাগে বিদ্যুৎ বিল মানুহ মৰিলেও ক্ষমা নাই ইয়াৰ ইয়াত বোলে ফ্ৰী বহুত ধুনীয়া চ' আপোনাক ৰুমখনৰ ভিতৰত চাবলৈ দি আছোঁ চ' ভিতৰত সোমাই আছোঁ এইবিলাক মানে মিস্ত্ৰীহঁতৰ বস্তু বাহিনী থৈ দিছে এতিয়া চাওক এইবিলাক মেচিন টু মেচিন হয় এই এতিয়ালৈকে মানে ডাঙৰ মেচিন অনা নাই ন
বহুত চেঙ্গা মানে কোনো ভাবিব নোৱাৰিব ইয়াৰ মানে নানা বুলি যে হয় মোৰ নানা বুলি হয় বুলি কোনো ভাবিব নোৱাৰিব চাওক কেনেকুৱা কিমান হেণ্ডছাম তো ভিডিঅটো বনালে আপুনি কেনেকুৱা লাগিলে আপোনাৰ কেনেকুৱা লাগিলে মোৰতো কেনেকুৱা লাগিছে লাগিছে মইতো মোৰতো বাদ আপোনাৰ কেনেকুৱা লাগিলে ভালে লাগিল তো আপুনি মোক আৰু হেল্প কৰিব নেকি কৰিম তো মোর নানাই মোক লই আহিলে মানে যে রবার গছ যে আছে সেইখিনি বলে সাবলই দিব লাগে মানে আপনার সাবলই দিয়ার কারণে অনুরোধ করে আছে যে এই রবার গাছখিনি আপনাদের আপনার সাবস্ক্রাইবার্সক বা আপনার যখন ভিডিও চাব সেগুলো দেখবলে সুযোগ করে দিয়ক সবকেই ইয়াত কাম করে আছে রবার বিলাক তুলি আছে সব রবারবিলাক তুলি আছে তো এইটো হল এই যে রবারবিলাক এতিয়া তুলি গলে আর কিবা মেরামতি থই করে থই গল মানে ইয়াত লাহে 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 পড়ে থাকিব রবার গছ রবার গছর আটাখিনি এইটো হল আমার মানে ওয়াটার সাপ্লাইয়ের বাউন্ডারি পুরা বাউন্ডারিটু ঘিরি ঘির দিয়ে আছে সব পুরা বাউন্ডারি করা আছে মানে কোনো বস্তু মানুষে চোর করে লই যাব নরিব ইয়ারপরা এনেকা বাউন্ডারি করে বাউন্ডারি দিয়ে আছে সব তো সো গাইস আপোনালোকক দেখাইলো দেখাই দিলো যে আমার ওটা আপোনালোকক দেখাবলে খুজিছিল যে আমার পঞ্চায়েতর সম্মুখত যেটো যে পঞ্চায়েত আছে যেটো যে পঞ্চায়েত আছে এই পঞ্চায়েতর সম্মুখত যে ওয়াটার সাপ্লাই খিনি ওয়াটার সাপ্লাই টু হই আছে সেইখিনির ভাবে আপোনালোকক মই যে কবলৈ বিচাৰিছিল মই কৈ দিলো সব মই বিবরণী দেখাই দিলো কত কি আছে না আছে সকলো বস্তু আপোনালোকক জনাই দিলো তো সো গাইস আপোনালোকে নিশ্চয় মোক নিশ্চয় চালে আপোনালোকে নিশ্চয় চালে আৰু আমাৰ পঞ্চায়তৰ সন্মুখত যি মানে ই আছে মানে ৱাটাৰ চাপ্লাইটো হৈ আছে এই মাটিখন আছে আমাৰ বৈদাৰৰ বৈদাৰ কাকা বুলি কয় না মিস্ত্ৰী চাহ বৈদাৰ বৈদাৰৰ বুলি আছে তো গাইজ